মোৰ স্পষ্ট কথা, তই তাইক ডিভোর্স দে। সঁচা অৰ্থত সংসাৰী বুলি ক'বলৈ হ'লে মানুহজনৰ সেই মানুহগৰাকীৰ প্ৰতি ভালপোৱা থকা উচিত, অন্তৰত স্থান থকা উচিত, যিটো তোমাৰ মাজত মই দেখা নাই। আমাৰ হাতে খাই বেয়া পাইছো যদি ভাল লগা কাৰোবাক লৈ আনিলে হ'ল। পিছে শৰ্মিলাৰ কথা কিন্তু ভাবি চাব পাৰো। ৰন্ধা বঢ়াত উস্তাদ, এবাৰ খালে জীৱনৰ কাৰণে এৰিব নোৱাৰিবি। কাবেৰী, কথা কওঁতে অলপ ভাবি চিন্তি কবি, মোৰ জীৱনটো তহঁতৰ হাতৰ পুতলা নহয় যে চাবি দিলেই নাচি থাকিম। মাইণ্ড ইট, সেই নামটো লৈ কোনো কথাই নাপাতিব। এটা নাম, মাত্ৰ এটা নামে আমাক মানুহৰ আগত মুখ উলিয়াব নোৱাৰা কৰিছে, মানুহৰ আগত মূৰ তল কৰি কথা ক'বলগীয়া পৰিস্থিতিৰ সৃষ্টি কৰিছে। সেই নামটোক মই ঘৃণ কৰোঁ। গুনগুন ক'ত? বাহিৰত আছে, মৌচুমী বাৰ লগত কথা পাতি আছে। মাতি দিম নেকি? নাই, নালাগে। দাদা, মই কথাবোৰ কিন্তু পাহৰা নাই। কি? অথনি যে সুধিছিলো তই আকৌ চা দাদা, তোৰ যে কিবা এটা হৈছে মই নাজানিম, সেইটো কথা তই পাহৰিব পাৰিলি কেনেকৈ? মোৰ একো হোৱা নাই অ। তই মোক ক'বলৈ টান পাইছ? ক'বলগীয়াকৈ মোৰ একো হোৱা নাই। তই যিমান লুকুৱাব খুজিলেও তোৰ মুখখনত সকলো কথা স্পষ্ট হৈ আছে। মোৰ লগত কিবা গাজিয়া? নাই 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 হোৱা। মোক লৈ কিবা অসুবিধা পাইছ? হে, তই এইবোৰ কি কৈ আছ? অফিচত কিবা প্ৰব্লেম? ভণ্টি, অথনিৰ পৰা মাক বিচাৰি আছো, ক'তো নাইচোন। ক'লে গৈছে তুমি জানা নেকি? নাজানো, ঘৰখনৰ ইমান ডাঙৰ ডাঙৰ কথাবোৰেই মই নাজানিলো যেতিয়া। কোন ক'লে গৈছে এইবোৰ কথা মই কেনেকৈ জানিম? বাকচত জাপি থোৱা কাপোৰৰ দৰে মই মোৰ চিন্তা চৰ্চা আৱেগ অনুভূতি কেতিয়াবাই সামৰি থলোঁ। গতিকে এতিয়া আৰু সেই কোন ক'লে গৈছে জাতীয় কথাবোৰত মই বৰ বেছি মন নকমো। মানুহৰ মাজত থাকি বন্দিত্বৰ জীৱন কটোৱাটো ইমান সহজ নহয়, অথচ মই তেনেকুৱা এটা সহজ জীৱন কটোৱাৰে ভাও দিবলগীয়া হৈছে। এতিয়াৰ পৰা মোক কোনোবাই ঘৰতে সোমাই থকাৰ কথা সুধিলে মই কি ক'ম জানো? ক'ম আজিকালি দেখোন গাটো কিবা ভালেই নলগা হৈছে, ওলাই যাবলৈ কি অসুবিধা, দুখোজমান কাঢ়িলেই দেখোন কিবা ভাগৰ ভাগৰ লাগে। মানুহে বিশ্বাস কৰক বা নকৰক, মই তেনেকৈয়ে কওঁ, আমাৰ ঘৰখনৰ বিষয়ে মানুহবোৰৰ মনৰ মাজত জুম্বালি থকা প্ৰশ্নবোৰৰ উত্তৰ মোৰ হাতত নাই যেতিয়া মই ঘৰতে সোমাই থাকিব লাগিব। মই বুজিছোঁ দেউতা, তুমি নক'লেও কি ক'ব খুজিছা মই ভালকৈ বুজিছোঁ। তুমি চিন্তা নকৰিবা, তুমি আৰু মানুহৰ প্ৰশ্নৰ ভয়ত ঘৰৰ ভিতৰতে সোমাই থাকিব নালাগে। তুমি নিশ্চিন্ত মনে ঘৰৰ বাহিৰলৈ ওলাই যাব পৰাকৈ মই সোনকালে ব্যৱস্থা কৰি আছোঁ। কিয় মাতি পঠাইছিলে, কি হ'ল কওকচোন? ৰঞ্জুন কালি মৃত্তিকক লগ পাবলৈ গৈছিল। অঁ, সিদ্ধাৰ্থৰ লগত। অঁ, তই জানো চাগে? জানো মই। মই সুধিছিলোঁ কি কথা পাতিলে সিহঁতে। কি ক'লে? তাই দেখোন একোৱেই ক'ব নোখোজে অ, নহ'লে তয়ে সুধিবি নেকি এবাৰ? কথাবোৰ ক'ব নোখোজা দেখি মোৰ দেখোন কিবা ভয়হে লাগিছে। তয়ে বৰমাক ভতিজাক দুইজনীয়ে কি কথানো পাতি আছে, আমিও ভাগ পাম নেকি বাৰু? নাই, একো কথা পতা নাই। ক'ৰ পৰা আহিলানো? এই মই মানে কাম এটাত এইফালে গৈছিলোঁ, দুয়োকে দেখি ভাবিলোঁ বোলো মাত এষাৰ লগাই যাওঁ।
মই বাৰু আমনি কৰিলো নেকি? নাই নাই, আমি তেনেকুৱা বিশেষ একো কথা পতা নাই। পাতিলেনো ক'ত ক'ব, মানে ক'ব পৰা মানুহ বুলি ভাবিলেহে ক'ব। পিছে এটা কথা, আমাক ক'লেও একো অপকাৰ নহয়, কিন্তু বৰঞ্চ লাভহে হ'ব। কি লাভ? পৰি কিছুমান কথা লুকুৱাওঁ বুলিলে লুকুৱাব পাৰি জানো? গুণগুণ যে ঘৰত এনেই থকাহি নাই, মানুহবিলাকে যি বুজিব লাগে ঠিকেই বুজিছে। আচলতে আমি মানুহবিলাকে একো নাজানে বুলি ভবাটোৱে মূৰ্খামি। আহিছো দেই। মই তোমাক লগ কৰিব আহিছিলোঁ। যা, এতিয়া অফিচৰ কথা পাতিবলৈ মোৰ একেবাৰেই মন যোৱা নাই। অফিচৰ কথা নহয় মামা, কথাটো অলপ বেলেগ। কি কথা? মামীও থাকিলে ভাল আছিলে, নহ'লে আকৌ কথাটো দুবাৰ দুবাৰ ক'ব লাগিব। তাৰমানে কথাটো মোক আৰু মামী আৰক একেলগে ক'বি। হয়, কথাটো ইম্পৰ্টেণ্ট, গতিকে সকলোৱে জনাটো ভাল। আহ বল ভিতৰলৈ। বলা। কিবা এটা কামত লাগি আছিলোঁ, সেইকাৰণে অহা দেৰি হ'ল। কি কথা আছিল কচোন? কথাটো মানে ক, আকৌ কিবা বেয়া কথা নেকি? বেয়া কথা বুলি কওঁ নে ভাল কথা বুলি কওঁ মই ধৰিবই পৰা নাই মামী। নিশ্চয় বেয়া কথাই হ'ব, আমাৰতো ভাল কথা শুনিবলৈ ভাগ্যই নোহোৱা হৈছে। বেয়া কথা শুনাৰে দিন পৰিছে, ক, চিন্তা কৰিব নালাগে। অফিচত এটা কথা ওলাইছে। শৰ্মিলাক আপুনি অকল এমপ্লয়ী বুলি নক'ব দেই। শৰ্মিলা এমপ্লয়ী নহয় কি? হয়, কিন্তু তাই অকল আমাৰ এমপ্লয়ীয়ে নহয়, তাইৰ লগত আমাৰ এটা ঘৰুৱা সম্পৰ্কও আছে। মলয়া, তাই তোমাৰ বান্ধৱীৰ ছোৱালী, তাতকৈ আৰু তাইৰ লগত আমাৰ বেলেগ কোনো সম্পৰ্ক নাই। তুমি এবাৰলৈ অনুভৱ কৰিব পাৰিছানে মৃত্যু, যে এই শৰ্মিলা নামৰ জিদ্দি ছোৱালীজনীয়ে বাৰ বাৰ তুমি ৱাৰ্ণ কৰাৰ পিছতো তোমাৰ ঘৰলৈ কিয় আহে, তোমাৰ ৰুমলৈ কিয় আহে? অর্ধাঙ্গিনী আগবাইছে দর্শন ব্ল্যাকস্টোন আগরবাতি। আমার গর্ব, আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করেছে আইডিয়া ফোর জি ফেনা আর বেসমল। অফিচত এটা কথা ওলাইছে। কি কথা? মৃত্তিক আৰু শৰ্মিলাৰ কথা। মৃত্তিক আৰু শৰ্মিলাৰ কথা? মানুহবোৰে সিহঁতৰ ৰিলেশ্যন থকা বুলি কোৱা মেলা কৰিছে, কথাটো মোৰ ইমান ভাল লগা নাই। কথাবোৰ কোনে কৈছে? সকলোৱে কৈছে, কাৰ কথানো ক'ম। কিয় তেওঁলোকে এনেকুৱা কথা কৈছে? কিবা দেখিছে চাগে, মানুহে এনেই কথা নলিয়াই নহয়। কিন্তু কথাবোৰ ভাল হৈছে জানো? কথাটো বেয়া হৈছে বুলি মই ভবা নাই। মামী, তুমি যদি জুই জ্বলিছে ধোঁৱা ওলাবই। মলয়া, তুমি এইবিলাক কি কৈ আছা? মালিক আৰু এমপ্লয়ীৰ মাজত এটা ৰিলেশ্যন হৈছে বুলি গুজব ওলাইছে, আৰু সেইটো লৈ তুমি ইমান ফূৰ্তি পাইছা যে? শৰ্মিলাক আপুনি অকল এমপ্লয়ী বুলি নক'ব দেই। শৰ্মিলা এমপ্লয়ী নহয় কি? হয়, কিন্তু তাই অকল আমাৰ এমপ্লয়ীয়ে নহয়, তাইৰ লগত আমাৰ এটা ঘৰুৱা সম্পৰ্কও আছে। মলয়া, তাই তোমাৰ বান্ধৱীৰ ছোৱালী, তাতকৈ আৰু তাইৰ লগত আমাৰ বেলেগ কোনো সম্পৰ্ক নাই। সেইটো সম্পৰ্ক নহয় নি? তুমি কথাবোৰ ভালকৈ বুজি পোৱা হ'লে ভাল আছিল। মইতো ঠিকেই কৈছোঁ, কিন্তু তাই হে মামী, তোমালোকে যিখনে চিঞৰবাখৰ কৰিছা মৃত্যুকে শুনিবই দেখোন। এতিয়া মই সিহঁতৰ বিষয়ে এটা কথা শুনিছোঁ, আৰু কথাটো তোমালোকক কোৱাৰ প্ৰয়োজন আছে বুলি ভাবিলোঁ। এতিয়া যদি কথাটো মই কোৱা বুলি গম পায় সি মোক বেয়া নাপাবনে? সি কিয় বেয়া পাব? তইতো একো মিছা কথা কোৱা নাই, যিটো শুনিছ তাকেহে কৈছ, ইয়াত বেয়া পাবলৈ কি আছে? নাই নাই, সি যদি কথাটো মই কোৱা বুলি গম পায় সি মোক বেয়া পাবই, আৰু কথাটো মই জনাৰ পিছত তোমালোকক নোকোৱাকৈ কেনেকৈ থাকোঁ? কথাটো বিয়াৰ পিছত হোৱা হ'লে বেলেগ কথা আছিল,
কিন্তু এতিয়া হাই আন্টি, স্যার গুড মর্নিং। উপমান্য তুমি ইয়াত আছা? আচ্ছা আমাৰ বস ক'ত আছে, মানে মৃত্তিক? ৰুমতে আছে নেকি? আৰু কাবেৰী? তাইও ভিতৰতে আছে। ঠিক আছে তেন্তে মই ভিতৰলৈ যাওঁ। ঠিক আছে বাৰু যোৱা। হাই মৃত্তিক। কথাটো মিছা নহয়, আজি প্ৰমাণ পাই গ'লোঁ। কথাটো শুনি মোৰো প্ৰথমতে বিৰাট খং উঠিছিল, কিন্তু পিছত বুজিলোঁ যে খং কৰিটো একো লাভ নাই। পাৰ্চনেলি কিন্তু কথাটো মোৰ একেবাৰে ভাল লগা নাই। তোৰনো কথাটো কিয় ভাল লগা নাই? শৰ্মিলা ভাল ছোৱালী নহয় নেকি? ভাল ছোৱালী বেয়া ছোৱালীৰ কথা নহয় মামী, কথাটো কিবা একচেপ্টেবল হোৱা নাই। এইবোৰ চব মানুহৰ মনৰ কথা। জীৱনত এটা এক্সিডেণ্ট হ'ল বুলি সেইটোকে লৈ গোটেই জীৱনটো শেষ কৰি দিব নোৱাৰি নহয়। আৰু মৃত্তিকে যদি নতুনকৈ কথাবোৰ ভাবিছে তেনেহ'লে সেইটো আমাৰ কাৰণে ভাল কথা বুলিহে ক'ব পাৰি। মোৰ মনত যিটো অনুভৱ হৈছে মই সেইটোহে কৈছোঁ, বাকী তোমালোকে যি ভাল দেখা সেইটো কৰা। তুমি কি কোৱা মামা? মই তেতিয়াহ'লে গৈ থাকোঁ মামী। ৰ চাহ একাপ খাই যা আকৌ। নাই নালাগে, দেৰি হৈ যাব। ঠিক আছে তেতিয়াহ'লে মই জোৰ নকৰোঁ, যা। ঠিক আছে আহোঁ। খং কিয় কৰিছা? মই বেয়া পাওঁ বুলি জানিও তুমি বাৰে বাৰে একেটা কাম কিয় কৰা? কি কৰিলোঁ মই? মই তোমাক মোৰ ৰুমলৈ আহিবলৈ মানা কৰি দিয়া নাছিলোঁ জানো? তুমি আহিছা, ড্ৰয়িং ৰুমত বহা, মই ওলাই যামতো। এনেকৈ বাৰে বাৰে মোৰ ৰুমলৈ আহি তুমি কি প্ৰমাণ কৰিব বিচাৰা? ৱেইট মেট্ৰিক, মই যি দেখিছোঁ তুমি এটাই ৰিলেশ্যনশ্বিপ চিনি পোৱা, হাজবেণ্ড এণ্ড ৱাইফ। এইটো সম্বন্ধৰ বাহিৰেও পৃথিৱীত আৰু বহুতো সম্বন্ধ আছে, যিবোৰ সম্বন্ধ এইটো সম্বন্ধতকৈ বহুত ওপৰত। কিন্তু তুমি সেইটো কথা বুজি নোপোৱাৰ কাৰণে আজি মই তোমাৰ ৰুমত অহাত তোমাৰ খং উঠিছে। তুমি এবাৰলৈ অনুভৱ কৰিব পাৰিছানে মৃত্যু, যে এই শৰ্মিলা নামৰ জিদ্দি ছোৱালীজনীয়ে বাৰ বাৰ তুমি ৱাৰ্ণ কৰাৰ পিছতো তোমাৰ ঘৰলৈ কিয় আহে, তোমাৰ ৰুমলৈ কিয় আহে? ইচ্ছা কৰা হ'লে সেইদিনা মই তোমাৰ কথাখিনি শুনাৰ পাছত তোমাৰ লগত কোনো ৰিলেশ্যনেই নাৰাখিলোহেঁতেন, অফিচ এৰি গুচি গ'লোহেঁতেন। আৰু তোমাৰ অফিচ এৰি গ'লেও বেলেগ চাকৰি পাব পৰা কোৱালিটি মোৰ আছে, হয়তো ইয়াতকৈ বেটাৰ জব। কিন্তু মই তেনে কৰা নাই, কাৰণ ফ্ৰেণ্ডশ্বিপ, বন্ধুত্ব, এই পৃথিৱীৰ আটাইতকৈ সৰ্বোত্তম সম্বন্ধ, যিটো সম্বন্ধত কোনো স্বাৰ্থ নাই, কোনো দাবী নাই, যিটো সম্বন্ধই মাত্ৰ দিব জানে, ল'ব নাজানে। মই তোমাক এই সৰ্বোত্তম সম্বন্ধৰ সোৱাদ দিব বিচাৰোঁ। যদি ইচ্ছা কৰা ল'ব পাৰা, আৰু নল'লেও মোৰ কোনো আক্ষেপ নাথাকিব। ককাৰ কথা মই সকলোবোৰেই মানিছোঁ, আৰু মোৰ ককাই কয় অপাত্ৰত কেতিয়াও দান নকৰিবি। কাবেৰী চাহ বনাইছে, মই খাওঁগৈ। ছোৱালী দুজনীতো বেয়া নাছিল। সেইটো কথা নকবি দেই, যদি ভালেই আছিল গুণগুণৰ বিয়া দিনাখনেই ৰুণজুন তেনেকৈ পলাই যায় নেকি? এইবোৰ আচলতে বাহিৰে ৰংচং ভিতৰে কোৱা বাতৰিৰ দৰে কথা। যিয়ে নহওক মাষ্টৰলৈ কিন্তু মোৰ বৰ বেয়া লাগিছে। তাৰমানে তুমি ক'ব বিচাৰিছা কাবেৰীৰ বিয়াখনত না কৰাৰ কাৰণেই কাবেৰী আহি ঘৰত থাকিবলগীয়া অৱস্থা এটা হৈছে? অঁ হ'ব পাৰে। সেই একেটা কথাকে যদি মই তোমাক কওঁ, মই আকৌ কি কৰিলোঁ? মৃত্তিকৰ বিয়াখনত তুমিও না কৰিছিলা। কথা কৈছা তুমি? প্ৰথমতে ময়ো বিশ্বাস কৰা নাছিলোঁ, কিন্তু সেইটোৱে সঁচা। কিহৰ কাৰণে তেওঁলোকে গুণগুণক খেদি পঠিয়ালে? আছে চাগে কিবা কাৰণ, নহ'লেনো আৰু ছোৱালীজনী কেনেকৈ ঘৰলৈ পঠিয়াই দিয়েনে? মানুহবোৰে এনেই কথাবোৰ ভাবিছে নেকি? মানুহবোৰে এনেই কথা এটা নাভাবে দাদা, আপোনালোকৰ কৰবীও দেখোন এমাহমান ঘৰত আছিলহি, কোনোবাই কিবা ভাবিছিল জানো? আৰু মানুহে ভবা কথাবোৰ বাদ দিয়ক, কিন্তু আপুনি নিজেই ভাবি চাওকচোন, সেই যে গুণগুণ আহিল গিৰিয়েকৰ ঘৰৰ পৰা, আজিলৈকে শহুৰেকৰ ঘৰৰ কোনো মানুহ দেখোন অহাই নাই। আৰু সিফালে প্ৰভাত দাদাহঁতৰো মনবোৰ মৰা, বাইদেউৰ মুখলৈতো চাবই নোৱাৰি। কিবা এটা নহ'লে
মানুহ বাৰু এনেকৈ থাকে নেকি কওকচোন? কথাটোতো মই লক্ষ্য কৰিছোঁ। তেনেহলে কথাটো বৰ বেয়া হ'ল। দুইজনী ছোৱালী এনেকুৱা হ'লে মানুহটো জীয়াই থাকিব কেনেকৈ? কি কৰিব আৰু, কপালৰ লিখন। ছোৱালী দুজনীওতো বেয়া নাছিল। সেইটো কথা নকবে দেই, যদি ভালেই আছিল গুণগুণৰ বিয়া দিনাখনেই ৰুণজুন তেনেকৈ পলাই যায় নেকি? এইবোৰ আচলতে বাহিৰে ৰং চং ভিতৰে কোৱা বাতৰিৰ দৰে কথা। যিয়ে নহওক, মাষ্টৰলে কিন্তু মোৰ বৰ বেয়া লাগিছে। খবৰ এটা ঘৰত গৈ কৰিব লাগিব। যাব যাব, তেওঁলোকে ভাল পাব। ঠিক আছে, মই আহিছোঁ। হেৰি, আজি যে মোৰ মনটো বৰ ভাল লাগি আছে জানেনে? কিহৰ কাৰণে? মৃত্তিকক লৈ মই যিটো ভয় কৰিছিলো, এতিয়া আৰু সেইটো ভয় নাই। তুমি নিশ্চয় মৃত্তিক আৰু শর্মিলাৰ ৰিলেচনৰ কথা কৈছা? অঁ, কথাটো শুনি আপোনাৰ ভাল লগা নাই? চিন্তা হৈছে মনয়া, চিন্তা। চিন্তা কিয়? মৃত্তিকে তাৰ জীৱনটোৰ কথা নতুনকৈ ভাবিবলৈ লৈছে, আপুনি ভালহে পাব লাগে। মৃত্তিকে তাৰ জীৱনটোৰ কথা নতুনকৈ ভাবিবলৈ লৈছে, চাবলৈ গ'লে মই ভাল পাব লাগিছিল, ফূৰ্তি কৰিব লাগিছিল, কিন্তু পৰা নাই। কিয় পৰা নাই এবাৰ ভাবি চালেই গম পাব। আপোনাক যে মই সঁচাকৈ বুজি নাপাওঁ দেই। মই ইমান ক্ৰিটিকেল নেকি? অঁ, মোৰতো তেনে যেনেই লাগে। আজিকালি আপোনাক দিনে দিনে বুজিব নোৱাৰা হৈ গৈ আছোঁ। ঘৰখনৰ সকলো মানুহ যিবোৰ কথাত একমত হ'ব লাগে, সেইবোৰ কথাতে আপুনি বিৰোধিতা কৰে। হয় নেকি? আপুনি মানি ল'বলৈ টান পালোঁ, যিটো সঁচা সেইটোকে কৈছোঁ। মই ঘৰখনৰ কোনটো ভাল চিন্তাত বিধি পথালি দিলোঁ কোৱাচোন তুমি। আপুনি ইহঁত দুটাৰ জীৱনৰ সিদ্ধান্ত লওঁতে ভুল কৰিছে। তাৰমানে কাবেৰীৰ বিয়াখনত মত নিদিয়াটো মোৰ ভুল সিদ্ধান্ত আছিল। প্ৰত্যেকটো কামৰ আগতে আপুনি যদি না বুলি কয়, তেতিয়াতো নেগেটিভ হ'বই। তাৰমানে তুমি ক'ব বিচাৰিছা, কাবেৰীৰ বিয়াখনত না কৰাৰ কাৰণেই কাবেৰী আহি ঘৰত থাকিবলগীয়া অৱস্থা এটা হৈছে? অঁ, হ'ব পাৰে। সেই একেটা কথাকে যদি মই তোমাক কওঁ? মই আকৌ কি কৰিলোঁ? মৃত্তিকৰ বিয়াখনত তুমিও না কৰিছিলা। তাত মোৰ এটা যুক্তি আছিল, তাৰ প্ৰমাণ এতিয়া আপুনি চকুৰ আগতে পালে। এতিয়া এটা কথাই কওঁ, মৃত্তিক আৰু শর্মিলাৰ যেতিয়া এটা ৰিলেশ্যন হৈছেই, আপুনি আৰু না নকৰিব। ভগৱানে দেৰিকৈ হ'লেও মোৰ আশাবোৰ পূৰণ কৰিছে। ইমান দিনে নীলাক্ষীৰ ওচৰত তল পৰি থকা মূৰটো দাঙি উঠিব খুজিছে, গতিকে আৰু দেৰি কৰি থকাৰ কোনো কাৰণ নাই। মই এই ভাল খবৰটো নীলাক্ষীক ফোন কৰি দিওঁগৈ। ৰ'বা মলয়া। মই জীৱনটোত সকলো বস্তু পালোঁ, কিন্তু সকলো হেৰুৱালোঁ। এতিয়া আৰু বিচাৰি থাকি একো লাভ নাই। মই মাত্ৰ তই বুজাকৈ এটাই কথা কওঁ, যে এই সম্বন্ধ আৰু কেতিয়াও জোৰা নালাগে। কিয় ভাবিছ এনেকৈ বাৰু? দহবাৰ ভাবিব লগাকৈ ইয়াত কি আছে? সিহঁত দুটাৰ মাজত যেতিয়া বুজাবুজি হৈছে, এতিয়া ভাবি থাকি সময় নষ্ট কৰি লাভ নাই। তুমি বাৰে বাৰে সিহঁতৰ মাজত বুজাবুজি হৈছে বুলি কৈ আছা যে? সঁচা কথাটোহে কৈছোঁ। কথাবোৰ ভাল হোৱা নাই নেকি? মানে চ' তুমি এনেকৈ কথাবোৰ ভাবিলে বেয়া দেখি নহয় জানো? আপুনি কি কৈ আছে মই ঠিক বুজিব পৰা নাই। তুমি কি ভাবি আছিলা সেইটো তুমিও জানা আৰু ময়ো জানো। ভনীয়েকলে যিহে মৰম, ভনীয়েকে উঠ বুলি ক'লে উঠে, বহ বুলি ক'লে বহে। মই যেন এইখন ঘৰত এনেইহে সোমাই আছোঁ। কিছুমান মানুহ এনেকুৱাই বুজিছা, আনকালচাৰ, কি কৰিবা আৰু।
মাষ্টৰ গুণ গুণ হেই মাষ্টৰ অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্ম বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করিলে আইডিয়া 4G ফেনা আর ওয়েস্টমল।